বৰ্তমান আছো ডিব্ৰুগড়। আজি আহি ইয়াত পালোহি। বহুদিন ধৰি দেখি আছিলোঁ, বহুলোকে ফটো দি আছিলে, ভাবিলোঁ যে আহোঁ, এইবাবে আহিলোঁ। লগত আৰু এজন আছে, এজন অকণমান দেখাই দিওঁ এজনকো। এজন লগত আহিছে ৱাছিফ, বাকী প্ৰথম সবাই আহিয়ে এফালে যি পাৰ্কিং, পাৰ্কিং এফালে আপোনালোকে কৰিব লাগিব। পাৰ্কিঙৰ বাবদ 20 টকা দিব লাগিব, আৰু তাৰপিছতে এণ্ট্ৰি হ'ম। এণ্ট্ৰি হোৱাৰ পিছতো দেখাম বাৰু, আৰু এণ্ট্ৰি ফিজো আছে, কিমান লয় সেইখিনিও ভালদৰে কৈ আছোঁ। নমস্কাৰ, মই মিৰাজ হুছেইন। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু ভালেই থাকক, তাৰে কামনাৰে বলক আগবাঢ়ো। পাৰ্কিং কৰিয়ে যি আহি আপোনালোকে ইয়াত পাব, পানীপুৰি পাব, মানে গৰমৰ দিনটো এইফালে পুচকা পাই যাব আপোনালোকে। এফালে বাইদেউ এগৰাকী বহিয়ে আছে। বাকী কেনেকুৱা বৰ্তমানলৈকে অডিয়েঞ্চৰ মজা ঠিক আছে, বাকী ভিতৰলৈ চাই আহোঁ। এখেতকো অকণমান লগতে দেখাই দিলোঁ যি পুচকা এফালে তেখেতে বিকি আছে, আৰু ওচৰ পাজৰ যি পৰিৱেশ হৈছে এয়া। এফালে দাদা এজন আছে, আপোনাক নমস্কাৰ জ্ঞাপন কৰিলোঁ আৰু মোৰ চেনেললৈ আপোনাক স্বাগতম জনালোঁ। প্ৰথমতে আপোনাৰ অকণমান পৰিচয় দিবৰ বাবে অনুৰোধ জনালোঁ। শ্ৰী দীপজ্যোতি চেতিয়া, ব্লজন এক্সটিকাখনৰ মোৰ ফাউণ্ডাৰ হয়। সেয়াই কথা, আৰু ব্লজন এক্সটিকা আৰম্ভ কৰিছিলোঁ 2019 চনৰ নৱেম্বৰ মাহত। আচ্ছা, মানে মূল যিজন ফাউণ্ডাৰ তেখেতে হয়। আপোনালোকক দেখাইও ভাল পাইছোঁ, যি প্ৰথম আহিয়ে মই তেখেতকে যি লগ পাইছোঁ বাহিৰতে। তেখেতৰ বিষয় লৈ দুআষাৰমান আৰু অলপ জানিম, যে আপোনাৰ কেনেকুৱা ধৰণৰ চিন্তাধাৰা, কেনেকুৱা ধৰণৰ ভাৱধাৰাৰে আপুনি এনেকুৱা এক যি ব্লজম এক্সটিকা বুলি নাম দি ঠাইডোখৰ যি খুলিলে, যি বৰ্তমানলৈকে দেখা গৈছে যে ৰাইজৰ বহুত ধুনীয়া সঁহাৰি, যি ভাবিলোঁ যে আমিও আহিলোঁ, ইয়াৰ আগতো কেইবাবাৰো আহিছোঁ কিন্তু ভিডিঅ' বনোৱা নাই, প্ৰথমবাৰ ভিডিঅ' বনাই আপোনালোকলৈ আগবাঢ়ালোঁ। তাৰ বিষয় লৈ আপোনাক দুআষাৰ ক'বৰ বাবে অনুৰোধ জনালোঁ। ধন্যবাদ জনাইছোঁ তোমাক, মানে তোমাৰ ইউটিউব চেনেলৰ পৰা আন এইখিনি দৰ্শকৰ মাজলৈ ব্লজম এক্সটিকাক লৈ যোৱাৰ কাৰণে। আৰু ব্লজম এক্সটিকা আচলতে আছে, মই এইটো কাৰণে কৰা হৈছিলে যিহেতু ডিব্ৰুগড়ত এখন ধুনীয়া পাৰ্ক নাছিল আৰু ইউনিক ধৰণৰ পাৰ্ক নাছিল। আচ্ছা, এইটো কথাটো হ'লগে যে আমি নাৰ্চাৰী কৰিছিলোঁ আৰু নাৰ্চাৰী যিহেতু ব্লজম এক্সটিকাৰ লোকেশ্যনটো অলপ ভিতৰত আছিলে, গতিকে মানুহ ইয়ালৈ অহাৰ বেলেগ কোনো ৰিজন নাছিলে। কাৰণ কি, ফুলৰ কাৰণে আহিব হয় কিন্তু অলপ ভিতৰুৱা অঞ্চললৈ পটককৈ মানুহ যাবলৈ বা ফুটফল কাষ্টমাৰ্ছবোৰ আমি খুব কমেই পাওঁ, গতিকে সেইবোৰ চিন্তা কৰি অলপ এট্ৰেকশ্যন পইণ্টছবোৰৰ কথা আমি ভাবিলোঁ। প্ৰথম সোমাই আহিয়ে যি গেটৰ মুখতে সোমোৱাই নাই, এণ্ট্ৰি হোৱাই নাই, তেখেতক যি লগ পালোঁ, দুআষাৰমান কথা পাতিলোঁ, এতিয়া দাদাৰ লগতে ভিতৰলৈ যাম, গৈ মেলি আৰু কিছু অকণমান দাদাক দেখাবৰ বাবে অনুৰোধ জনাম। আৰু লগতে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপুনি ইমানখিনি যি ক'লে আৰু যি অলপ সময়ো মোক দি আছে তাৰ বাবে। প্ৰথম এণ্ট্ৰি যি সোমাই আহি আপোনালোকে ইয়াত পাব, এণ্ট্ৰি হৈ গৈছোঁ আৰু অকণমান গৰমটো বেছি, অকণমান ঘামিও গৈছোঁ। লগতে এফালে ৱেলকাম যি লিখা আছে, এফালে টিকেট কাউণ্টাৰ, এফালে বাইদেউ এগৰাকীও আছে, তেখেতকো অকণমান দেখাই দিছোঁ। কি নাম বাইদেউ? তছলিম খাতুন। আচ্ছা, সেয়ে যে এণ্ট্ৰি, আপোনালোকে ইয়াত অহাৰ পিছত টিকেট ল'ব লাগিব 40 টকা পাৰ পাৰ্চন। সোমাই আহিয়ে এইটো গ্ৰীণ টি প্ৰচেছিং নহয় জানো? হয়, গ্ৰীণ টি এইটো ড্ৰায়াৰ হয়। আচ্ছা, এইটো ফাইনেল ষ্টেজটো ইয়াতে কৰা যায়, যিটো মানে ডাঙৰ ডাঙৰ বাগিচাত দেখি গ'লে ডাঙৰ ডাঙৰ ড্ৰায়াৰ দেখা যায়। আগতে ECP আৰু FBD বেলেগ বেলেগ ড্ৰায়াৰ থাকে, কিন্তু তাৰ মেইন ইন্ধনটো হৈছে গেছ। গতিকে আমি প্ৰথমতে ইলেক্ট্ৰিচিটি দি ট্ৰাই কৰিলোঁ, কিন্তু সময় বহুত লগাৰ কাৰণে আমি গেছৰ পৰা এটা নিজে এটা ছিষ্টেম বনাই লৈছোঁ। আচ্ছা, য'ত যিখিনি মানে CTC বনালে বা যিটো ড্ৰায়াৰ টেম্পাৰেচাৰ লাগে 100°C, সেইটো ইয়াত সম্পূৰ্ণ মেইনটেইন হয়, ইয়াৰ পৰা প্ৰস্তুত কৰা হয়। আৰু কৰাৰ পিছত যিটো পেকেজিঙলৈ আহিছোঁ, ব্লজম এইটো গ্ৰীণ টি তেখেতলোকৰ নিজৰ নামতে আছে, মই আপোনালোকক অলপ দেখাই দিছোঁ আৰু দানাটো দেখাই দিছোঁ। আচ্ছা, বহুতৰ হয় যে টুইষ্টিংটো ভাল নহয়, ৰোলিংটো ভাল নহ'লে টুইষ্টিংটো ভাল নহয়, কিন্তু আমাৰবোৰ মানে অলপো ময়শ্চাৰ নাথাকে। আচ্ছা, যেতিয়া ময়শ্চাৰ নথকাৰ কাৰণ আৰু ইয়াৰ কোৱালিটিটো কেলৈ ভাল হয় মই সেই কথাটো কৈ দিছোঁ। আচ্ছা, যিহেতু আমাৰ বাগিচাখন একেবাৰে ওচৰত, গতিকে আমাৰ ট্ৰেন্সপৰ্টেশ্যনৰ যিটো চেল ব্ৰেকেজ বা চেল ডিষ্টৰশ্যন বা যিটো ময়শ্চাৰ লছ হ'ব লাগে খুব নমিনেল। তাৰ যিখিনি কণ্টেণ্ট আছে, যিখিনি মেডিচিনেল যিখিনি কণ্টেণ্ট আছে, পলিফিনল হওক EPG এপিগেলো কেটাচিন গেলেট বা থিয়ানাইন বা বহুত ধৰণৰ কিছুমান ফ্লেভনয়েডছ আছে, সেই গোটেই বস্তুখিনি আচলতে ইয়াত ইণ্টেক্ট হৈ থাকে। এইটো কাৰণে ইণ্টেক্ট হৈ থাকে, বাগিচাখনৰ পৰা ড্ৰায়াৰলৈ পৰালৈকে, ফাইনেল ষ্টেজ পৰালৈ হাৰ্ডলি আমাৰ খুব বেছি বেছি আধা ঘণ্টা লাগিব। কিন্তু বেলেগ বেলেগ বাগিচাৰ হয় যে ফেক্টৰী দূৰত থাকে আৰু ডাঙৰ বাগিচা চুকৰ পৰা আনি মেলি উলিয়াই আনোতে অলপ চেল ডেমেজ বা ডেমেজ হৈ আহি থাকে, কিন্তু আমাৰ ক্ষেত্ৰত সেইটো নহয়। জানিব বিচাৰিম যে প্ৰাইচ কিমান? এইটো 50 গ্ৰামছ আৰু 100 গ্ৰামছ দুটা বেলেগ বেলেগ প্ৰপৰশ্যনত আহে।
50 grams or 110 taka 100 grams or 220 taka sabote dangor kotha asoit kotha etu ba bhal kotha etu je amar ek cup sa 3.5 gramot amar pray 3 cup 4 cup leke khabo pare tar quality khub quality to pray ekai maintain hoy thake isha korile manuh 6 cup 7 cup leke ekke ekekhini patote ekhini jodi khabo noile amar sor ahile ami poisa return di dim acha mane guarantee hisaboto apnar logo koise আৰু লগতে এতিয়া ধৰক বহুলোকে যে আপুনি গ্যারান্টি হিচাপত কলে গ্রিন টিৰ বিষয়টো লৈ তেতিয়ালে আপোনালোকৰ ধৰি লওক ইয়ালে নাহি মেলি বহুলোকে ভাবিব পাৰে যে কি ধৰণে গ্রে কৰো হে সকলৰ বাবে সুবিধা কি হ'ব যে ঘৰ থাকি লব পাৰিব আমাৰ নিজৰ এটা ওয়েবসাইট আছে www.blossomexotica.in তাতো অৰ্ডাৰ দিব পাৰে বা ফেসবুকত আমাক মেছেজ দিলেও আমি দি দিও আৰু আজি বেছি কিছু দিনৰ আগতে আমি Amazonত লগাইছো আচ্ছা Amazonত পাই দিয়া হয় Amazon লব কস্টিংটো বেছি পৰে এটো কাৰণে কাৰণ কি ট্ৰান্সশিপমেণ্টৰ কথাটো আহি যায় তথাপিও হেতু এটা ভাল খবৰ আমাৰ ব্লজন এজটিকা গ্ৰীন টি এতিয়া Amazonত লাগিলে লাহে লাহে যিমান অনলাইন সাইট আছে আমি সকলোতে লগাবলৈ চেষ্টা কৰি আছো আৰু লগতে মই ডেসক্রিপশনতো গুটেখিনি ডিটেইলছ দি দিছো আপোনালোকে যদি Amazonৰ পৰা লব বিচাৰে যদি ডাইৰেক্টলি ইয়াৰ পৰা লব বিচাৰে তেতিয়াহলে ডেসক্রিপশনত ক্লিক কৰক আপোনালোকে হ'ব ডিটেইলছ পাই যাব তাৰ পৰাও আপোনালোকে লব পাৰিব সাহৰ কথালৈ যথেষ্টখিনি দাদা লগত পাতিলো আৰু দেখা গৈছে এৰিয়াটো বহুখিনি ডাঙৰ এতিয়া বাহিৰলৈ যাম গৈ মেলি আৰু বহুতখিনি আছে আৰু যি মূল তেওঁলোকৰ চাহপাতৰ বাগান সেই বাগানটোৰ মাজে মাজে তেওঁলোকে যি ধৰণে আটক ধুনীয়াকৈ সজাই মেলি তুলিছে সেইখিনিও আপোনালোকক ভালদৰে দেখাই আছো বোলো এইটো এটা প্ৰপাগেশন হাউচ হয় আমাৰ ইয়াত যি দেখা গৈছে বহু ফুলৰ পুলি আপুনি ৰাখিছে তেতিয়া যিসকল লোকে ইয়ালৈ আহিব তেওঁলোকে ফুলৰ পুলি কিনিব পাৰিব ফুলৰ পুলি কিনিব পাৰিব আমি ইনফৰমেশ্যন শ্বেয়াৰ কৰিম যে কেনেকৈ লগাব লাগে তাৰ কি মিডিয়া দিব লাগে কিটো টেম্পাৰেচাৰ থ'ব লাগে আৰু কেনেকৈ তাক প্ৰপাগেশ্যন কৰে কেনেকৈ এটা পুলিৰ পৰা দুটা বনাই আমি সম্পূৰ্ণ জ্ঞান মানে নলেজটো আমি শ্বেয়াৰ কৰিবলৈ মানে প্ৰস্তুত আছোঁ এতিয়া আহি গ'লো ভিতৰচোৱাত যে অকণমান এৰিয়াটো দেখাইছোঁ সেইফালে পূৰা ধুনীয়াকৈ তেখেতে ঝোলনা টোলনা লগাই দিছে কণ কণ ল'ৰা ছোৱালীসকলে ধুনীয়াকৈ খেলি আছে তাৰ মাজতে এতিয়া যথেষ্টখিনি যদি কথা পাতিলোঁ এতিয়া অকণমান আপোনাৰ বিষয়লৈ আহোঁ যে অকণমান আপোনাৰ পৰিচয় ৰাইজে যি বৰ্তমানলৈকে ভালদৰে গম নাপায় বহুতে জানে কিন্তু ভালদৰে নাজানে অকণমান ক'বৰ বাবে অনুৰোধ জনাম মই আচলতে মোৰ জন্ম ডিব্ৰুগড়তে ডিব্ৰুগড় মই ডন বস্কো স্কুলত পঢ়িছিলোঁ মোৰ দেউতা এজন ডক্টৰ আছিল চাৰ্জাৰী বিভাগৰ মুৰব্বী আছিল 1999 চনত দেউতা ঢুকালে আৰু মই এখন বাগিচাত কৰি আছিলোঁ টিংখং টিষ্টেট বুলি তাৰ আগতে মই জামিয়াত পঢ়িলোঁ কিন্তু খুব কম সময়ৰ কাৰণে হয়তো 4 বছৰ বা 5 বছৰ মই টুকলাই ট্ৰেইনিঙো কৰিছিলোঁ চ' সেয়াই অলপ বাগিচাৰ মোৰ অকণমান অকণমান জ্ঞান আছে তাৰপিছত মই বেলেগ বেলেগ ধৰণৰ কাম কৰিলোঁ মানে দেউতা ঢুকোৱাৰ পিছত মই ঘৰলৈকে ঘূৰি আহিব লগা হ'ল বাগিচাৰ কাম এৰি মেলি তাৰপিছত কিছুদিন মই অট' চলালোঁ কিছুদিন মই ব্ৰইলাৰ ফাৰ্ম কৰিলোঁ আচ্ছা অট' চলাইছে হয় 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 সেইখিনি এৰিয়াৰ পৰা আহিলোঁ আপোনালোকক যথেষ্টখিনি দেখালোঁ এইখিনি এৰিয়া আপোনালোকে ভালদৰে চালে আৰু এফালে আহি লৈ যি দেখিছোঁ ব'টিং আছে এইফালে ব'টিঙত এইফালে লিখাই আছে পাৰ পাৰ্চন 40 ৰুপিজ বুলি এফালে ব'টিঙৰ এৰিয়াটো আপোনালোকক অলপ দেখাওঁ কাৰণ গৰমৰ দিন আপোনালোকে আহিব ইয়ালৈ আহি লৈ ব'টিঙো কৰিব যে সময় আপোনালোকৰ টাইম টেবুলটো কেতিয়াৰ পৰা কেতিয়ালৈকে খোলা থাকিব টিংটো আমাৰ প্ৰায় আমি 9টা বজাত আমাৰ প্ৰায় গেট খুলিয়ে যায় 9 বজাত ৰাতিপুৱা 9 বজাৰ পৰা আমি সন্ধিয়া 9 বজালৈকে থাকোঁ সেয়াই যে পৰিৱেশ আপোনালোকক দেখাইছোঁ সঁচাই বহুত ধুনীয়া ইয়ালৈ আপোনালোকে আহিলে গম পাব যে কিমান ধুনীয়া ঠাই শান্তিময় ঠাই আপোনালোকে গৰম দিনত বেছিকৈ বেছি ভাল পাব ইয়ালৈ আহি আৰু লগতে দাদাই আছেই যেতিয়া দুৱাৰখামান অলপ অলপকৈ কথা তেওঁৰ লগত পাতি গৈ আছোঁ আপোনালোককো শুনাই গৈ আছোঁ দেখাই গৈ আছোঁ লগতে আৰু দুৱাৰখামান যি কথা পাতোঁ দাদা যদি যিসকল ব্যক্তি ইয়ালৈ আহিব সেইসকলে ইয়াত কি কি খাবলৈ পাব খাবলৈ ইণ্ডিয়ান চাইনিজ মানে এথনিক চবেই পাব এনে থালি হিচাপতো পায় থালি হিচাপতো পোৱা যায় সেইসকলে যি চাই আছে ভাবিব পাৰে যে প্ৰাইচ কিমান প্ৰাইচবোৰ খুব কম ৰোল এটা 60, 80, 100 এনেকুৱাতে ৰখা হৈছে এনেকুৱা নহয় আমি খুব হাই স্কেলত তেনেকুৱা দাম ৰখা নাই আমি কোৱালিটি কোৱান্টিটি আৰু যাতে ৰেটটো আমি মানে এফৰ্ডেবল কৰেক্ট ঠিক আছে এইটো চাইডটো আমি যথেষ্ট দেখালোঁ আপোনালোকক অলপ পিছতে আপোনালোকক সেই ভিতৰচোৱাৰ পৰা অকণমান দেখাম আৰু লগতে এফালেও যি আছে আপোনালোকে এফালৰ পৰা এনেকৈ খোজকাঢ়ি সেই আগলৈকে যাব পাৰিব তাতো আপোনালোকে বহি যদি কিবা খাব বিচাৰে অৰ্ডাৰ কৰি আহিব পাৰে যে আপোনালোকক তাত দি আহিব এতিয়া আপোনালোকে ভাবি থাকিব পাৰে যে আমি ইয়ালৈ আহোঁ আহি মেলি ইয়াত থাকিম থকাৰ ব্যৱস্থা কিবা আছেনে নাই থকাৰ ব্যৱস্থাটো লৈ কিছু কথা দাদাৰ পৰা এতিয়া জানিম যে ইয়াত থকাৰ বাবে কেনেকুৱা ধৰণৰ ব্যৱস্থা আছে থকাৰ আচলতে আমাৰ 5টা কোঠা আছে আচ্ছা আৰু 5টা কোঠা আমি বেলেগ বেলেগ থিম দি বনাইছোঁ
থকার ব্যবস্থার বাবে যেটো ঠাই সেই ঠাইডোখর এইডোখরে নহয় জানো? হয়, ইয়াত দুটা কোঠা আছে, মই দেখাই দিছো। এনে কোঠাকেইটার ভিতরলৈকে এতিয়া আমি যাম, এইটোও কথা পাতিম যে আপোনালোকে ইয়াত আহি কিমান টকাৰ বিনিময়ত ইয়াত থাকিব পাৰিব। যিটো ৰুম সঁচাই বহুত ধুনীয়া, যে গোটেইখিনি আপোনালোকক ভালদৰে দেখাইছোঁ, আৰু এইফালে বেছিভাগ কাম বেম্বৰে কৰা হৈছে, বাঁহেৰে কৰা হৈছে, নহয় জানো? হয় হয়, আৰু বাঁহৰ যিখিনি কাম সেইখিনি সম্পূৰ্ণ আমাৰ ইয়াৰে মানুহ লোজন এক্সটিকাৰে কৰ্মচাৰী আমি কৰিছোঁ। বাথৰুম চাথৰুম সব ইয়াতে এটেচ আছে, লগতে অকণমান বাথৰুমটো আপোনালোকে দেখাই দিছোঁ। ইমান ধুনীয়াকৈ যি বাথৰুম চাথৰুম আছে, ইমানেই চাফ চিকুণ, সেইবাবে ভাবিলোঁ যে লগতে আপোনালোকক বাথৰুমো দেখাই দিওঁ। আৰু এইফালে আপোনালোকে অহাৰ পিছত ইয়াত কিছু কিতাপো আপোনালোকে পঢ়িব পাৰিব, যিসকলে কিতাপৰ প্ৰিয় মানুহ সেইসকলৰ বাবে ইয়াত কিতাপো ৰাখিছে। এই দুটা এক্সিকিউটিভ ৰুম হয়, আমাৰ এইকেইটা বেষ্ট ৰুম হয়। ইয়াৰ ৰেটটো আমি 3500 ৰাখিছোঁ ইনিচিয়েলি, আৰু বোলে এইটো উইথ এ চি, এতিয়া সেইটো বোলে মই এ চিটো ব্যৱহাৰ নকৰোঁ তেতিয়া ডিস্কাউণ্ট এটা হৈ যায়। আৰু এইটো এটা ৰুম মই দেখাবলৈ লৈছোঁ। ইয়াৰো যি লুকছটো বহুত বেলেগ, ইয়াতো এইফালে কিছু শিলগুটিৰে যি ডিজাইন টাইপত কৰিছে। এই ৰুমটোৰ প্ৰাইচ কি? এইটো চেম, মানে সেই ৰুমটো এক্সিকিউটিভ ৰুম হয়, আমাৰ বেষ্ট ৰুম হয়, এইটো আমি 3500 ৰাখিছোঁ ইনিচিয়েলি। আচ্ছা, হয়, আৰু তাতে কমপ্লিমেণ্টেৰী ব্ৰেকফাষ্টটো পাব দুজনে। যিহেতু হেঙিং ব্ৰিজ প্ৰায় দেখা যায় যে হয় নদীখনৰ ওপৰতে বনোৱা হয়, কিন্তু আমি এইটো চিন্তা কৰিছোঁ যে বাগিচাখনৰ ওপৰত দুজোপা গছৰ মাজত কেনেকৈ আমি এখন যদি ব্ৰিজ বনাব পাৰোঁ নিশ্চয় ভাল হ'ব। যথেষ্টখিনি দেখুৱাই হ'ল, এতিয়া আৰু দুটামান ৰুম আছে, নহয় জানো? প্ৰথম ৰুমটোৰ ভিতৰতো আপোনালোকক অলপ দেখাই দিলোঁ। ৰুম সঁচাই বহুত ধুনীয়া, এইটো কৈছে 2400, নহয় জানো? এইটো 2200, ইনক্লুডিং মানে আমাৰ কমপ্লিমেণ্টেৰী ব্ৰেকফাষ্টো আছে, হয়, লগতে ব্ৰেকফাষ্টো পাব আপোনালোকে এই 2200ৰ ভিতৰতে। প্ৰথম ৰুমটো দেখালোঁ আৰু সিফালেতো দুটামান ৰুম দেখালোৱে, এতিয়া লগত আৰু দুটামান ৰুম আছে। আৰু আপোনালোকে প্ৰত্যেকটো ৰুমৰে প্ৰত্যেকটো বেলেগ বেলেগ এটা ফিল পাব, কাৰণ কোনো এটা ৰুম কোনো এটা ৰুমৰ লগত নিমিলে। ইয়াতো আপোনালোকক দেখাইছোঁ বেলেগ ডিজাইন টাইপৰ আছে, সেইটো ৰুমতো বেলেগ, ইটো ৰুমতো বেলেগ। এইটো ৰুমৰ প্ৰাইচ একেই নেকি? এইটো 2000 টকা, এইটো 2000 টকা। আৰু এটা ৰুম আছে, যিকেইটা ৰুম চালোঁ বৰ্তমানলৈকে মোৰ চবতকৈ বেছি ভাল লাগিলে এইটো ৰুমে, কাৰণ বিছনা ওচৰতে, একুৰিয়াম আছে এইফালে, লগত পূৰা একুৰিয়াম, আৰু এইফালে আপোনালোকে শুই শুই মুঠতে মাছ চাঢ়িব পাৰিব আৰু ফিল্ডটো ল'ব পাৰিব। এইটো ৰুম মোৰ চবতকৈ বেছি ভাল লাগিলে। আপোনালোকেও যদি আহে মই আপোনালোকক ক'ম আপোনালোকে এইটো ৰুমে লওক, কাৰণ এটা বেলেগ ফিল পাব, নহয় জানো? বাকী এইটো প্ৰাইচ কিমান? একেবাৰে সোঁফালে যিটো আছে 2400, তাৰ মাজতো আছে 2000, তাৰ ইফালতো হ'ল 2200, আৰু ইটোৰ চাইডে যিটো দুটা প্ৰথমতে দেখাইছিলোঁ সেইকেইটা হৈছে 3500। এতিয়া যি আপোনালোকে ভাবি আছে যে বুকিং কেনেকৈ কৰিম, বুকিঙৰ বাবে মই আগতে ডেছক্ৰিপশ্যনত ফোন নাম্বাৰ দি ৰাখিছোঁ, আপোনালোকে ফোন কৰক, ফোন কৰি তেওঁলোকৰ পৰা সুধি লওক যে খালী আছে নে নাই, যদি খালী আছে আপোনালোকে বুকিং কৰি ল'ব পাৰিব। ৰাতিৰ সময়ছোৱাত এইফালে যে আপোনালোকে যি দেখিছে গছৰ তলত কিবা কিবি বনাই থোৱা আছে, মানে ঝোলা তোলা, এইবিলাক চবতে লাইট জ্বলে ৰাতিৰ সময়ত, মানে সন্ধিয়াৰ সময়ত আপোনালোকে আহিলে ইয়াত বেছি ভাল পাব চাই মেলি। আৰু লগতে এইফালে কেছ কাউণ্টাৰ, আপোনালোকে খোৱা বোৱাৰ পিছত ইয়াতে আপোনালোকে কেছ কাউণ্টাৰত আহি পে'মেণ্ট কৰিব লাগিব। এইফালে এজনক যি লগ পাইছোঁ ইয়াত, নমস্কাৰ জ্ঞাপন কৰিলোঁ, লগতে আপোনাৰ অকণমান পৰিচয় দিবৰ বাবে অনুৰোধ জনালোঁ। মোৰ নাম আপোনাৰ ক্ষেত্ৰজিৎ, মই ইয়াত ছমাহৰ পৰা আছোঁ। আচ্ছা, মেনেজাৰ? আচ্ছা, ঠিক আছে, আহি যি তেখেতকো লগ পালোঁ, আপোনালোককো অকণমান দেখাই দিলোঁ, আৰু লগ পাই সঁচাই ভাল লাগিলে। নিশ্চয়, আপোনালোকৰ সুবিধাৰ বাবে মই আপোনালোকক মেনুখন দেখাই দিওঁ। ইয়াত আপোনালোকে স্ক্ৰীনতো আপোনালোকক মেনুখন দি দিছোঁ, আপোনালোকে ভালদৰে চাই লওক। যথেষ্টখিনি যি আপোনালোকক দেখালোঁ, যি বিশেষভাৱে দেখালে দাদাই, আপোনাক পুনৰবাৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু শেষলৈ ৰাইজলৈ বুলি দুআষাৰমান কিবা? আচলতে ব্লজম এক্সটিকাখন আমি ৰাইজলৈ বনাইছোঁ, আৰু আচলতে কোনো এনেকৈ এটা প্ৰাইভেট প্ৰপাৰ্টি পাব্লিক সৰ্বসাধাৰণতে নকৰে, কিন্তু আমি অলপ বেলেগ ধৰণে চিন্তা কৰিলোঁ যিহেতু ডিব্ৰুগড়ত এনেকুৱা এটা পৰিৱেশ নাছিলে, গতিকে এইটো ৰাইজৰ কাৰণেই যিহেতু আমি পৰিৱেশটো
ব্লুজন এক্সটিকাখন বনাইছোঁ। গতিকে সকলোলৈ মোৰ বিনম্ৰ অনুৰোধ, এজন যোন নাই যোৱা এপাক আহক, ব্লুজন এক্সটিকাৰ আমিনো কি কৰি আছোঁ, প্ৰকৃতি আমি কেনেকৈ সংৰক্ষণ কৰিবলৈ চেষ্টা কৰিছোঁ, তাক আহি এভমুখী মাৰি চাই যাওক। ঠিক আছে, যথেষ্টখিনি সময় দিয়াৰ বাবে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আপোনালোককো ইমানখিনিতে এৰিলোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।